নমস্কাৰ আপোনালোক সকলোকে চাহিত্য কাউৰী ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি যিটো ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ গুৰুত্বপূৰ্ণ খবৰসমূহ এই চেনেলটোৰ জৰিয়তে আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। চেনেলটো যদি আপোনালোকে নতুন পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু চেনেলটোৰ বেল আইকনটো প্ৰেছ কৰিব যাতে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আপোনালোকে সকলোকে সোনকালে এই চেনেলটোৰ জৰিয়তে আপোনালোকে পাই যায়। আহকচোন আজি যিহেতু প্ৰথমতে এই মুহূৰ্তত ভয়াৱহ ব্ৰিক ব্ৰেকিং নিউজটো মুকলি হৈ আহিছে হোৱাৰ সন্দেহ কৰিছে। ৰোগীজনৰ নাম সূৰ্য বাহাদুৰ তামাং আৰু এই মুহূৰ্তত ৰোগীজন চৌদি আৰবত কৰ্মৰত আছিল। এটা বৃহৎ ডাঙৰ ভয়ংকৰ ব্ৰিক ব্ৰেকিং নিউজ আহি পৰিছে, কিয়নো এই মুহূৰ্তত যি অমিক্ৰণৰ ভাইৰাছে দুদিন ধৰি 140 ধাৰা মুম্বাইৰ পৰা বিভিন্ন ৰাজ্যত 140 ধাৰা জাৰি কৰিছিল চৰকাৰ তথা প্ৰশাসনে, কিন্তু এই মুহূৰ্তত অসম পাইছেহি কৰোণাৰ নতুন বৃহৎ ডাঙৰ ভয়ংকৰ 300 গুণ শক্তিশালী ভেৰিয়েণ্ট অমিক্ৰণ ভেৰিয়েণ্ট। আজি ঘণ্টাৰ পাছত আন এটা খবৰ, চৰকাৰী কৰ্মচাৰী দৰমহা আৰু পেঞ্চনৰ ক্ষেত্ৰত এই মুহূৰ্তত আহিছে এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো কেন্দ্ৰীয় লগতে সকলো ৰাজ্য চৰকাৰী কৰ্মচাৰীসকলৰ বাবে আহিছে এটা ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ। প্ৰথমতে ইয়াত কৈছে যে ডাঙৰ খবৰ চৰকাৰী কৰ্মচাৰীৰ বাবে, মৃত্যুৰ পিছতো সন্তানে লাভ কৰিব পেঞ্চন, কিন্তু চৰকাৰী কৰ্মচাৰীৰ বাবে এই বাম্পাৰ অফাৰ লৈ আহিছে। কৰ্মচাৰীৰ পেঞ্চন ফেমিলি পেঞ্চন সংক্ৰান্তীয় বিষয়ত আমাৰ হাতত আহি পৰিছে বিশেষ তথ্য, কিয়নো এই মুহূৰ্তত চৰকাৰ পেঞ্চনভোগী লোকৰ বাবে এই খবৰ অতি গুৰুত্বপূৰ্ণ, য'ত ফেমিলি পেঞ্চন সংক্ৰান্তক ইনফৰ্মেশ্যন দিয়া হৈছে। এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে, কিয়নো কৰ্মচাৰীসকলে এতিয়া পেঞ্চনৰ পিছতো তেওঁলোকৰ সন্তানলৈকে দৰমহা লাভ কৰিবলৈ সক্ষম হ'ব, অৰ্থাৎ পেঞ্চন লাভ কৰিবলৈ সক্ষম হ'ব। আজি ঘণ্টাৰ পাছতো আন এটা খবৰ, পুনৰ আৰম্ভ হ'ব গান আন্দোলন। গান আন্দোলনৰ 50 শ্বহীদৰ পৰিয়ালৰ অট্টহাৰ্য, লগতে অখিল গগৈয়ে তুলিছে বৃহৎ হুংকাৰ, কিয়নো অখিল গগৈ হিমন্ত বিশ্ব শৰ্মাৰ মাজত কাজিয়া। গান আন্দোলনৰ 50 শ্বহীদৰ পত্ত আত্মসহায়ক দিবলৈ অখিল গগৈৰ দান বৰঙণি, লগতে কৈছে যে দ্বিতীয় মৃত্যুৰ তিথিত ছেম ষ্টফৰ ফাঁসগৃহত এই ঘোষণা অখিল গগৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সমালোচনা কৰি অখিল গগৈ কৈছে অনন্তকাললৈ হিন্দুসকল অসমলৈ অহাটো বিচাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব বিজেপিয়ে, অনন্ত কাললৈ হিন্দু আনিবৰ বাবে কা অনা হৈছে। কেন্দ্ৰ চৰকাৰে ইচ্ছাকৃতভাৱে সত্যৰঞ্জন বৰা আৰু অমিনুল আনি ইছলামৰ বাৰ দৰে পোহনীয়া লগাই আছে বুলি মন্তব্য অখিল গগৈৰ। অখিল গগৈ কয় যে অসম চৰকাৰৰ ধাৰ বৰ্তমান 1,00,000 কোটি টকাৰ অধিক, টকাৰ অভাৱত অসমত কাম কাজ নোহোৱা হৈছে, এই টকাবোৰ লুকুৱাবৰ বাবে সত্যৰঞ্জন আৰু আমিনুলক লগাই দিয়া হৈছে। কা আন্দোলন পুনৰ আৰম্ভ হ'ব, এদিন অসম জাতীয় হ'ব, ইয়াত জাতিৰ হয় হ'ব। আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, এটা নিৰ্লজ্জ ঘটনাকাণ্ড সংঘটিত হৈছে। এগৰাকী মহিলাই তেওঁৰ ছোৱালীগৰাকীৰ আই কাৰ্ড চুৰি কৰি কলেজৰ যুৱকৰ সৈতে প্ৰেমলীলা, তাৰপিছতে ঘটিল এই নিৰ্লজ্জ কাণ্ডটো। ইয়াত দিছে যে কন্যাৰ নিজৰ ছোৱালী কলেজৰ পৰিচয় পত্ৰ চুৰি কৰিলে মাতৃ, তাৰপিছতে কলেজৰ ল'ৰাসমূহবোৰৰ সৈতে আৰম্ভ কৰিলে প্ৰেমলীলা। এনে অদ্ভুত ঘটনা পোহৰলৈ আহিছে আৰু মহিলাগৰাকী 48 বছৰৰ ল'ৰা অলবিছে তেওঁৰ 22 বছৰে কন্যা লৰেন ৰেছৰ পৰিচয় পত্ৰ চুৰি কৰে। জানিব পৰা মতে ল'ৰা আলবিছে জীয়েকৰ লৰেন হেজৰ পৰিচয় পত্ৰ চুৰি কৰিছিল কাৰণ তেওঁ কন্যাই পোৱা সকলো সুবিধা নিজে লাভ কৰিবৰ বাবে বিচাৰে, জীয়েকৰ কলেজলৈ যাব বিচাৰে আৰু তাত ল'ৰাবোৰে ৰোমাঞ্চ কৰিব বিচাৰে ল'ৰাবোৰৰ সৈতে। আৰু ল'ৰা অলছিবৰ ৰোমাঞ্চ কাণ্ড 2016 চনতে আৰম্ভ হৈছিল, যেতিয়া তাই 43 বছৰীয়া আছিল। সেই সময়ত ল'ৰা অলছিবি আকচন বাস কৰিছিল। তেওঁ ডেইলী ষ্টাৰৰ মতে পশ্চিম জিলাৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ এণ্টনি কাৰ্যালয়তে জনাইছিল যে ল'ৰা অলছিবিয়ে মেইলৰ জৰিয়তে তেওঁৰ জীয়েকক লৰেন হেজৰ পৰিচয় পত্ৰ লাভ কৰিছিল। লৰেন হেজৰ দেউ আই ডি ব্যৱহাৰ কৰি মাক ল'ৰা অলছিবিৰ মোচৰ ড্ৰাইভিং লাইচেঞ্চ উলিয়াইছিল, তাৰপিছত অনাৰ তেওঁ মহিলাগৰাকী স্থানান্তৰিত হয় আৰু সেই সময়ত জীয়েক লৰেন হেজৰ নাম ৰোমাঞ্চ আৰম্ভ কৰে। এনেদৰে লৰেন হেজৰ আই ডিৰ জৰিয়তে লৰেন ছবি পৰিছিল লৰেন হেজ। তাত সকলোৱে কৈছিল যে পোষ্ট ৱেষ্ট বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰী যি তাত পুথিভঁৰাল কাম কৰিছিল, আৰু আৰক্ষীয়ে কয় যে সেই সময়ত ল'ৰাই বহুতো যুৱকৰ সৈতে সম্পৰ্ক গঢ়ি তোলে আৰু এতিয়াও বিশ্বাস কৰিছিল যে ল'ৰাৰ অলছিবি 22 বছৰীয়া মহিলা, কিন্তু মহিলাগৰাকীৰ সৈতে আজ বহুতো ল'ৰাৰ সৈতে এই কাণ্ড ঘটনা সংঘটিত কৰে, নিৰ্লজ্জ কাণ্ড। আন এটা ভয়ানক খবৰ মুকলি হৈছে, এই মুহূৰ্তত বৃহৎ ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে, কিয়নো দুখন ট্ৰাকৰ মাজত সংঘটিত হোৱা ফল দুৰ্ঘটনাত 54 গৰাকী লোকে এই মুহূৰ্তত প্ৰাণ হেৰুৱাইছে। এটা বৃহৎ ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ আৰু ইয়াত কৈছে যে
মেক্সিকো এই মুহূর্তত ডাঙৰ ঘটনা সংঘটিত হৈছে জি দুৰ্ঘটনা 54 গৰাকী লোকে মৃত্যু খাবলগীয়া হৈছে বিশ্বজুৰি শোকৰ বন্যাৰ হোৱা এটা ঘটনাই কপাই গৈছে ৰাজ্যত এই মুহূর্তত বৃহৎ ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ জানিব পৰা মতে দুখন ট্ৰাকৰ মাজত সংঘটিত হোৱাৰ ফলতে এই হৃদয়বিদাৰক দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাত 54 গৰাকী লোকে প্ৰাণ হেৰুৱাৰ লগতে 60ৰো অধিক গুৰুতৰভাৱে আহত হৈছে জানিব পৰা মতে উদ্ধাৰকাৰী দলে জানিব দিয়া অনুসৰি সংঘটিত লিপ্ত হোৱা ট্ৰাক দুখনৰ এখন ট্ৰাকত 100ৰো অধিক মধ্য আমেৰিকাবাসী আছিল আনহাতে আহত লোকসকল স্থানীয় হস্পিটেলত ভৰ্তি কৰা হয় বুলিও জানিব পৰা দিছে স্থানীয় প্ৰশাসনে আৰু ইফালে গভৰ্ণৰ ৰিটলৰ এক্সলো ঘটনাটো লৈ অত্যন্ত দুখ প্ৰকাশ কৰাৰ লগতে পৰিয়াল লোকক সমবেদনা জ্ঞাপন কৰে এই ঘটনাৰ বাবে দায়ী লোকৰ বিৰুদ্ধে তদন্তৰ কথাও ঘোষণা কৰিছে এই মুহূৰ্তত কিয়নো ইমানে ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত যি দুৰ্ঘটনাত 54 গৰাকী লোকে এই মুহূৰ্তত থিতাতে প্ৰাণ হেৰুৱাইছে আৰু 60 গৰাকী লোকে আহত হৈ হস্পিটেলত মৃত্যুৰ মুখে সৈতে যুঁজি আছে এটা বৃহৎ ডাঙৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় আজি পোৱাৰ পাছত আন এটাই খবৰ এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে কিয়নো এগৰাকী মহিলাক পুনৰ ধৰ্ষণৰ দৰে ঘটনা সংঘটিত কৰিছে নিলজ্জকাণ্ড ঘটনা সংঘটিত কৰে ইয়াত কৈছে যে টেৰি জিলাৰ অঞ্চলৰ প্ৰভাৱিত শ্ৰমিকা এইগৰাকী ছোৱালীক বলৎকাৰ কৰাৰ অভিযোগ পোৱালৈ আহিছে যিহেতু ইতিমধ্যে ছ'চিয়েল মিডিয়াত ফাঁদি লোৱাৰ পিছতে সকলো তথ্য ৰহস্য ফাঁদি লোৱাৰ পিছতেই হাহাকাৰ সৃষ্টি হয় কেইবাবছৰ ধৰি গাঁওখনৰ শ্ৰমিক হিচাপে কাম কৰি থকা অভিযুক্ত প্ৰমোদ কুমাৰ শুকুৰবাৰে গ্ৰেপ্তাৰ কৰা হয় ইয়াত কৈছে আৰু পক্সো আদালতত হাজিৰ কৰোৱা তেওঁক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয় ঘটনাটো তদন্ত কৰি থকাৰ জ্যেষ্ঠ উপ পৰিদৰ্শক আশা পঞ্চমীক কয় যে ভুক্তভোগী পৰিয়ালৰ সদস্যৰ পোৱা এক তথ্য অনুসৰি অভিযুক্তজনে বৃহস্পতিবাৰে সন্ধিয়া প্ৰলোভন দেখুৱাই ছোৱালীজনীক তেওঁৰ কোঠালৈ লৈ গৈছিল আৰু তাৰপিছতে ধৰ্ষণৰ ঘটনা সংঘটিত কৰিছিল আৰক্ষী বিষয়াই কোৱা ঘটনা মতে ঘটনা তেতিয়া পোহৰলৈ আহিছে যেতিয়া ভুক্তভোগীয়ে গৰাকীৰ ঘৰত উপস্থিত হয় আৰু ইয়াত কৈছে যে বৰণপুৰৰ পৰা নিবাসী অভিযুক্ত যোৱা 10 বছৰ ধৰি গাঁওখনত কাম কৰি আছিল আৰু তাৰপিছতে এই জঘন্য নিৰ্লজ্জকাণ্ড সংঘটিত কৰিছে আৰক্ষী বিষয়াজনক কৈছিল যে ছোৱালীজনী স্বাস্থ্য পৰীক্ষা কৰা ধৰ্ষণৰ কথা নিশ্চিত কৰিছে আজি বাৰ পাছত খবৰ হজৰত মহম্মদ হক বাক যীশু খ্ৰীষ্টই এইবাৰ সত্যৰঞ্জন বৰা আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাজত তুংগত বাকযুদ্ধ লিপ্ত হৈছে যিহেতু ইতিমধ্যে আমিনুল ইছলামৰ সৈতে হিমন্ত বিশ্ব শৰ্মাৰ যুদ্ধ হৈছিল কিয়নো এইবাৰ সত্যৰঞ্জন বৰাই যিহেতু অভিযোগ উত্থাপন কৰিছে যে হিমন্ত বিশ্ব শৰ্মাই ঘটনাবেক্ষণ দিছে তাৰপিছতে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া ইয়াত